হেই বন্ধুসকল, স্বাগতম মোৰ চেনেললৈ। আজি মই আকৌ আপোনালোকৰ ওচৰত পাঁচটা বৰ ইণ্টাৰেষ্টিং প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক আৰু ভিডিঅ'টোৰ শেষত আপোনালোকৰ এটা প্ৰশ্ন আগবঢ়োৱা হ'ব। সেই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যিসকলে শুদ্ধ উত্তৰ দিব তেওঁলোকৰ নাম মই আগন্তুক ভিডিঅ'ত উল্লেখ কৰিম। আৰু যোৱাটো ভিডিঅ'ত আপোনালোকলৈ এটা হাতৰ আগবঢ়োৱা হৈছিল। হাতৰটো হৈছে, সৰু সৰু কিশোৰী পিন্ধে বগা শাৰী, নলয় নিদিয়ে কথাও নকয় তথাপিতো সুন্দৰী। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নহৰু। আৰু ইয়াৰ শুদ্ধ উত্তৰ এতিয়ালৈকে তিনিজনহে দিব পাৰিছে। সেই তিনিজনৰ নাম মই কৈ দিছোঁ। প্ৰথমটো হৈছে মঞ্জু বৰুৱা, দ্বিতীয়টো হৈছে দেৱবালা বনিয়া আৰু তৃতীয়টো হৈছে স্বাধীন শইকীয়া। আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। তেন্তে আহকচোন পলম নকৰাকৈ আজি প্ৰশ্নকেইটালৈ আগবাৰোঁ। এক নম্বৰ প্ৰশ্নটো হৈছে, শ্বপিং বেগৰ আৱিষ্কাৰ কেতিয়া হৈছিল? সময় আৰম্ভ হৈছে বন্ধুসকল, কোৱাচোন। ইয়াৰ উত্তৰটো হৈছে 1915 চনত আৱিষ্কাৰ হৈছিল। আহক তেন্তে এতিয়া দুই নম্বৰ প্ৰশ্নটো চাওঁ। দুই নম্বৰ প্ৰশ্নটো হৈছে, হাতীৰ কিমানটা দাঁত থাকে? ইয়াৰ উত্তৰটো যদি আপোনালোকে জানে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে, হাতীৰ 26টা দাঁত থাকে। তিনি নম্বৰ প্ৰশ্নটো হৈছে, শৰীৰৰ আটাইতকৈ গৰম অংগ কোনটো? বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কলিজাটো। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশত ফেচবুক চলোৱাটো দণ্ডনীয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চীন দেশত ফেচবুক চলোৱাটো দণ্ডনীয়। আহক তেন্তে আজি শেষৰ পাঁচ নম্বৰ প্ৰশ্নটো চাওঁ। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, নৰেন্দ্ৰ মোদীৰ বয়স কিমান? বন্ধুসকল, আপোনালোকে যদি ইয়াৰ সঠিক উত্তৰটো জানে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 69 বছৰ। আহক তেন্তে আজি আপোনালোকলৈ আগবঢ়োৱা প্ৰশ্নটো চাওঁ। প্ৰশ্নটো হৈছে, বৰফৰে বনোৱা ঘৰটো কি বুলি কোৱা হয়? আপোনালোকে ইয়াৰ শুদ্ধ উত্তৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যিসকলে শুদ্ধ উত্তৰ দিব তেওঁলোকৰ নাম মই আগন্তুক ভিডিঅ'ত উল্লেখ কৰিম।